guys, welcome back to my channel Himasri Borua. So, আজিৰ ব্লগটো মই গাঁৱৰ ঘৰৰ পৰা ষ্টাৰ্ট কৰিলো কাৰণ মই ইয়াতে থাকি গলো ৰাতি। তো এতিয়া আমি বৌ মই মোৰ ভন্টি আৰু আমাৰ ৰিফ মন্দিৰত যাম। তো আপোনালোককো দেখাম কি কৰো মন্দিৰত আৰু তাৰ পিছত আহি আৰু কিবা কৰিম আৰু দেখাই থাকিম ব্লগটোৰ জৰিয়তে কি কৰো আজিৰ দিনটো এটা স্পেচিয়েল আছে হা। আপোনালোকক দেখাম আৰু তো চাই থাকিব ব্লগটো। তো ফ্ৰেন্ডছ আমাৰ বৌয়ে প্ৰসাদৰ যোগাৰ কৰি আছে ৰাতিপুৱাই বৌ কি কৰিছে আপুনি শৰাই আৰু এতিয়া আমি এই শৰাই লৈ মন্দিৰত যাম গাঁৱৰ মন্দিৰত তাতে পূজা কৰিব যাম আপোনালোকক দেখাই থাকিম চাই থাকিব দেখিছে আমাৰ ৰিবক মাতেৰ মাতাশ্ৰীয়ে ৰাতিপুৱাই অত্যাচাৰী কৰিছে ঠাণ্ডা পানী দি গা ধুৱাই দিছে ৰিব তোমাক গা ধুৱাই দিছে হাই দিয়া বেটা হাই দেখিছে সি তাৰ কপনি উঠি গৈছে তথাপিও তেওঁৰ মাতাশ্ৰীয়ে ধুই দিছে গা। তো ফ্ৰেন্ডছ এতিয়া আমি মন্দিৰ যাব ওলালো মোৰ লগত আছে আমাৰ বৌ হাই কোৱা বৌ হাই ৰিভ আছে ৰিভ যাব মোৰ লগত আৰু মোৰ ভন্টিও যাব ভন্টি হাই কোৱা। তো আমি তিনিজন নহয় চাৰিজনে আমি এতিয়া মন্দিৰত যাম তো বলক আমাৰ লগত মন্দিৰলৈ। তো ফ্ৰেন্ডছ আমি মন্দিৰ পাই গলো সৌৱা সেইটো তাত আছে তাত নাম ধৰি আছে তো এতিয়া আমি তাত যাই চাকি জ্বলাম। ইয়াতে মন্দিৰৰ সন্মুখত সৰু ল'ৰা ছোৱালীবিলাকে খেলা খেলি আছে দেখিছে আপোনালোকে আৰু আমি মন্দিৰ পাই গলো। তো ফ্ৰেন্ডছ আমাৰ মন্দিৰত পূজা কৰা হৈ গ'ল এতিয়া আমি ঘৰত যাই আছো মোৰ লগত ৰিভ আছে ৰিভ। তো ফ্ৰেন্ডছ আমি মন্দিৰৰ পৰা আহি পালো এতিয়া সকলোৱে মিলি আমি চাহ খাম ইয়াতে চোতালত চবে বহিছে। ফ্ৰেন্ডছ আমি এতিয়া জলপান খাম চবে দেখিছে। তো ফ্ৰেন্ডছ আমাৰ মাহঁতে আজি বাহিৰত খানা বনাই আছে মা আৰু বৌ দেখাই আছে আপোনালোকক এয়া তেওঁলোকে খানা বনাই আছে মোৰ মা আৰু বৌ আজিও বাহিৰত বনাই বোলে খানা মাছ বনাইছে দেখিছে। বৌ তুমি কি বনাইছা তুমি হেল্প কৰিছা আৰু মায়ে মাছ বনাইছে আৰু এতিয়া আমি দুপৰীয়াৰ সাজ খাম খাই আৰু এখন গাঁৱৰ ঘৰ আছে সেইখনত যাম ফুৰিব। এইজনী আমাৰ মায়ে মাছ ভাজি আছে এতিয়া বনাব। আমাৰ ভাত ঠাণ্ডা হৈ গ'ল এতিয়া আমি খাম ভাত বাঢ়িছে আৰু আমি বাহিৰত খাম আজি আমাৰ ভাত কলপাতত খাব এইবিলাক আঞ্জা ইয়াতে ৰখা আছে আৰু ইয়াতে দিব আমি খাম। তো গাইছ এতিয়া আমি আমাৰ যিখন পুৰণা গাঁৱৰ ঘৰ তাত যাম তাত এটা প্ৰগ্ৰেম আছে তো সেইটো প্ৰগ্ৰেম চাব যাম আৰু আপোনালোকক দেখাব চেষ্টা কৰিম। তো বলক মোৰ লগত মোৰ পুৰণ গাঁৱৰ ঘৰখন চাবলৈ। তো এতিয়া আমি যাবৰ কাৰণে ৰেডি হৈ গলো মই যাম ভাইটি যাব ভন্টি যাব আমি তিনিজনে যাম। তো গাইছ আমি আহি পালো আমাৰ প্ৰথম গাঁৱৰ ঘৰখনত দেখাইছো আপোনালোকক এইখনে সেইখন আমাৰ গাঁৱৰ ঘৰখন। তো ফ্ৰেন্ডছ আমাৰ এতিয়া আমাৰ গাঁৱৰ পৰম্পৰা আৰম্ভ হৈ যাব দেখাই আছো আপোনালোকক। ফ্ৰেন্ডছ মই যে কৈছিলো ৰাতিপুৱা কিবা এটা স্পেচিয়েল আছে বোলে এইটো হ'ল আমাৰ গাঁৱৰ পৰম্পৰা। তো এইটো পৰম্পৰা এতিয়া ষ্টাৰ্ট হ'ব এডাল বাঁহ তাক কোবাই ভাঙি পেলাই গাঁৱৰ য়ং বয় কেইটাই তো চাই থাকক আপোনালোকে বহুত এনজয় পাব চাই পেলাই তো চাই থাকিব।
এটা জায়গাত হৈ গ'ল আমাৰ পৰম্পৰাটো আৰু এটা জায়গাত হ'ব আগত হ'ব আৰু মোৰ লগত আমাৰ পদুমী আৰু সৰুবা আছে কিবা ক'বা দুজনে হাই কৈছে পদুমীয়ে সৰুবা কোৱা তুমিও কোৱা হাই কোৱা একো নকওঁ হাই হাই তো হাই কৈছে তো আমি যাই আছো আগত আৰু এটা আছে তো সেইটো ভাঙিব তো আপোনালোকক দেখাব চেষ্টা কৰিম মই তো বলক মোৰ লগত ইয়াতো কমপ্লিট হল পৰম্পৰাটো তো আৰু এটা জায়গাত আছে আমি চাব যাই আছো তো বলক আমাৰ লগত গাইজ এই পৰম্পৰাটোত আমাৰ গাঁৱৰ য়ং বয় কেইটাৰ মানে বল জোখা যেন হয় আৰু সিহঁতে পুৰা মাৰি মাৰি ভাঙি পেলাই সেই বাঁহডাল তো ফ্ৰেণ্ডছ আমি তাত নগলো য'ত আমাৰ লাষ্ট পৰম্পৰাটো আছিল তাত খতম হ'ব কিন্তু আমি তাত নগলো কাৰণ বহুত ৰাতিও হৈছিল আৰু বহুত দূৰৰ যোনটো জাগাত কৰিব তো নগলো আৰু তাৰে পিছত তাত নগৈ আমি মোৰ লগত যিজনী আছিল সৰু বা তাই আমাক মাতি আনিল তাইৰ ঘৰত বিহু খাবৰ কাৰণে তো মই মোৰ ভণ্টি আৰু যি পদুমী যি আছিল আমাৰ লগত তাইও আহিল তো আমি গোটেই মাখাই একেলগে বিহু খাম খাই পেলাই আমাৰ তাতে যাম আৰু য'ত মানে দ্বিতীয় আমাৰ গাঁৱৰ ঘৰ দ্বিতীয়খন ঘৰত যাম তাত যাই দেখাই আছো আৰু তাত যাই মই ভ্লগটো এণ্ড কৰিম আৰু দাদাই নিব আহি আছে মোক ভণ্টি মোক আৰু ভাইটি তো সি আহি আছে তো সিহঁতৰ ঘৰত বিহু খাই আমি তাত যাম তো চাই থাকিব ভ্লগটো পদুমী কিবা ক'বা হাই কোৱা হাই হেল্ল' তো আমি আহি পালো ফ্ৰেণ্ডছ মই আহি দোকানত বহিছো জুই পুৱাই আছো ইয়াতে আৰু জুই পুৱাই আছো বহুত ঠাণ্ডা দিছে আজি আৰু অলপ দেৰিকে মই ভ্লগটো এণ্ড কৰি আছো চাই থাকিব ফ্ৰেণ্ডছ মই ড্ৰেছ চেঞ্জ কৰিলো ফ্ৰেছ হলো তো ভ্লগটো মই আজি ইয়াতে এণ্ড কৰিম ইয়াৰ পিছত মই ভাত পানী খাই শুই যাম আজি বহুত ভাগৰ লাগিছে তো ভ্লগটো মই ইয়াতে এণ্ড কৰিম আৰু যদি ভ্লগটো চাই আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু সকলোকে মোৰ ফালৰ পৰা বিহুৰ শুভেচ্ছা জনালো তো আজি এৰিছো গাইজ বাই